প্রশাসনে গেছে, প্রশাসনে খোজকাঢ়ি গেছে, অকমান যাক আজি মানে কি আমাৰ বহুত দীৰ্ঘদিনীয়া সমস্যা এটা আছে ৰাস্তাটো আমাৰ উদমাৰী সামগ্ৰী বা উদমাৰী যিটো সংযোগী পথছোৱা বহুত দিনৰ পৰা একদম জৰাজীৰ্ণ অৱস্থা। এতিয়া যিহেতু এজাক বৰষুণ দিলে একাঠোলৈকে একদম পানী হয়, আমি বাইক এখন ভালকৈ চলাব নোৱাৰোঁ, ল'ছালী কণ কণ ল'ছালীবোৰ স্কুল যাব আহিব নোৱাৰে, সেইটো কাৰণে আমি আজি পদবোৰ কাৰ্যসূচী এটা কৰিছোঁ আৰু প্ৰশাসনৰ মানুহ আহিছে বস্তুটো বুজ ল'বলৈ কি হৈছে কি। আধাৰশিলাটো স্থাপন কৰিছে কিন্তু এতিয়া কেতিয়াৰ পৰা আপোনাৰ কামটো ষ্টাৰ্ট কৰে সেইটো কিন্তু আমি অৱগত নহয় এতিয়াও, কিন্তু এতিয়া কৰিবই নে নকৰেই নে আপোনাৰ আগন্তুক আপোনাৰ লোকসভা ইলেকশ্যনৰ কাৰণে কিবা এইটো হেৰি ভোট লোৱাৰ কাৰণে কিবা হেৰি কৰিছে নেকি, তেনেকুৱা ধৰণৰ তোমাৰ থাকিব পাৰে গোটৰ আশা কৰিছে মানে দাম্পৰৰ কাৰণে বেয়া হৈছে। যিহেতু আমাৰ ৰাস্তাটো কেপাচিটি 9 টন, যিহেতু আপোনালোকে চালে দেখিবই ডাম্পাৰবোৰ এখন এখন ডাম্পাৰ আপোনাৰ 25 টনৰ পৰা 40 টন পৰ্যন্ত মানে পাথৰ কঢ়িয়াই আনে, সেইটো কাৰণে ৰাস্তাটো বহুত প্ৰশাসনে গৈছে, প্ৰশাসনে খোজকাঢ়ি গৈছে, অকণমান যাক খোজকাঢ়ি পলকচোন আপুনি।